আপোনালোকে জানে যে ধৰক যোৰহাটতে মই নিজেও বিচাৰিছিলোঁ তাত এটা আৰ্গুমেণ্ট আছিল যোৰহাটত কৰাৰ কাৰণে মই প্ৰথম দিনাৰ পৰাই কৈ আছিলোঁ যে তেজপুৰত জ্যোতি বিষ্ণু গুৱাহাটীত ভূপেন জুবিন যোৰহাটত কিন্তু সম্পত্তিটো কাৰ পৰিয়ালত পৰিয়ালে সিদ্ধান্ত ল'ব লাগিব যোৰহাটৰ সাংসদ গৌৰৱ গগৈয়ে কি কৈছে যে পৰিয়াল আছোৱে কি কৈছে পৰিয়াল সাহিত্য সভাই কি কৈছে যে লাষ্টত পৰিয়াল আমি এপিল কৰিব পাৰোঁ কিন্তু এপিলটোক ডিমাণ্ডলৈকে কনভাৰ্ট কৰাটো সেইটো উচিত নহয় আৰু মই ভাবোঁ যে অখিল গগৈ ডাঙৰীয়াই গোটেই ব্যৱস্থাটোত তেওঁৰ ৰাজনীতি বিচাৰি আছে আৰু এইটো বহুত ঠিক নহয় মই অখিল গগৈকো বিনম্ৰতাৰে অনুৰোধ কৰিম যে তেওঁক যদি সঁচাই লাগে যোৰহাটত নিবৰ কাৰণে অখিলে গৰিমাৰ মই এইটোকে কৈছোঁ নাই দুঘণ্টাৰ বাবেতো নিব নোৱাৰি তাততো গ'লে পাঁচ ঘণ্টা যাওঁতে যাব লাগিব পাঁচ ঘণ্টা আহোঁতে আহিব লাগিব এইটোতো তেনেকুৱা যি ধৰণে কথা কৈছে এনেকুৱা ৰাজনেতাই কথা ক'ব পাৰে মোৰ ভাবিবৰ কাৰণে বেয়া লাগে অখিলে গৰিমাৰ লগত গৈ কথা পাতিব পাৰে সামাজিক মাধ্যমত বিবৃতিটো দিয়াৰ ইয়াৰ কোনো কথা নাই অখিল গগৈয়ে গৰিমাৰ লগত কথা পাতিব পাৰে দুইজনে সিদ্ধান্তটো লৈ আমাক জনালেই হ'ল যোৰহাট নিনিব কোনে খুজিছে চৰকাৰেইটো প্ৰথম প্ৰস্তাৱ দিছে সৰু সজাই প্ৰথম বাইকটো ময়েই দিছো তেতিয়া যোৰহাটৰ পৰা কোনেও দাবী কৰা নাছিল ময়ে বিচাৰিছিলোঁ যে যোৰহাটত যাব লাগে কিন্তু এইটো চৰকাৰী সিদ্ধান্ত নহয় এইটো পৰিয়ালৰ সিদ্ধান্ত গতিকে গৰিমা গাৰ্গক বা জুবিনৰ দেউতাক বা জুবিনৰ ভনীয়েকক ৰণোজ পেগুক মই দুবাৰ তিনিবাৰ পঠাইছো গৰিমাক ক'বৰ কাৰণে গৰিমাই কৈছে যে দাদা মই কান্দিবৰ কাৰণে যোৰহাট যাম নেকি এতিয়া চ' ইমান ষ্ট্ৰং ইম'চন কেতিয়াবা ৰণোজ পেগুৰ লগত আপোনালোকে কথা পাতিব তেওঁলোকে কৈছে যে মই সপ্তাহত একমাহত মই জুবিনৰ লগত কথা পাতিব খুজিলে মই গুৱাহাটীৰ ওচৰত থাকিলে কথা পাতিব পাৰিম মই যোৰহাটত গৈ দাদা কেনেকৈ কথা পাতিম এগৰাকী বিধৱা মহিলাৰ কথাখিনি আমি কেনেকৈ না কৰিব পাৰিম গতিকে এই বস্তুটো অখিল গগৈ ডাঙৰীয়াই শিৱসাগৰ আৰু যোৰহাটত তেওঁৰ উচ্ছেদ লৈ তেওঁৰ স্থিতিক মানুহে বহুত বেয়া পাইছিল এতিয়া তেওঁ সেইটো মানুহৰ ইম'শ্যনৰ লগত প্লে কৰিব খুজি আছিল তেওঁ তেওঁ ইট ইজ পিয়ৰ হি ইজ প্লেয়িং এ পিয়'ৰ পলিটিক্স কাৰণ গৌৰৱ গগৈও কি কৈছে তেওঁ যোৰহাটৰ সংসদ কৈছে তাতে এটা গুৱাহাটীত ষ্টেছু কৰক যোৰহাটত ষ্টেছু কৰক কিন্তু তেওঁ কোৱা নাই যে এইটো যোৰহাটত নিব লাগিব কাৰণ তেওঁ নিজেও এটা কথা কৈছে মোৰ লগত ছ'চিয়েল মিডিয়াত আছে যে পৰিয়ালে সিদ্ধান্ত ল'ব আছোৱে কি কৈছে পৰিয়ালে সিদ্ধান্ত ল'ব এতিয়া যদি মই লৈ গ'লো মৃত শৰীটো পাৰ্থিবৰীটো যদি গৰিমাই যাব নাযায় কোনে মুখাগ্নি কৰিব